সকলো দৰ্শকক মোৰ আন্তৰিক অভিনন্দন জনাইছোঁ। আজি এই সমাধিৰ ক্ষেত্ৰত আহি সঁচাকৈ খুব আৱেগিক হৈ গৈছোঁ। সকলোৱে নিজে নিজকে তেওঁলোকৰ নিজা কিছুমানে গানেৰে আৰু কিছুমানে তেওঁক চাকি জ্বলাই এজন মানৱৰূপী ভগৱান হিচাপে তেওঁক সকলোৱে প্ৰাৰ্থনা কৰিছে। মাত্ৰ আমাক এটাই লাগে, তেওঁ হেৰাই গ'ল, আমি একো ঘূৰাই নাপাওঁ, লাগে মাথো ন্যায়। মানে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোকে ভাল পাইছিল এগৰাকী মানৱ প্ৰিয়। তেখেতৰ যি স্মৃতি তাক আমি জীয়াই ৰাখিব লাগিব। মই অলপতে প্ৰকাশিত কবিতা জুবিন গাৰ্গৰ ওপৰত প্ৰকাশ পাইছে। মই আপোনালোকক মোৰ মনৰ কিছু আৱেগ শুনাব বিচাৰিছোঁ, ভুল হ'লে ক্ষমা কৰিব। কবিতাৰ শিৰোনাম মানৱ ৰূপী ঈশ্বৰ। কিমান বিশাল মন হ'লে সাগৰ প্ৰিয় হ'ব পাৰে, কিমান মনত পোহৰ থাকিলে আন্ধাৰ ভাল পাব পাৰে, কিমান ত্যাগী হ'লে সৰ্বস্ব বেলেগক দিব পাৰে, কিমান দৰদী হ'লে জন্তু হ'লে জন্তুৰ প্ৰতিও তেওঁ আৱেগ অনুভৱ জগাই তুলিব পাৰে। আৰ্তজনৰ নামত শোক সুৰ মিলাব পাৰে, কিমান বুকুত সাহস থাকিলে দুৰ্বলীজনক বুকুত সাহস দিব পাৰে, কিমান মানৱীয় গুণ থাকিলে ৰোগীয়া ভোকাতুৰজনক এসাঁজ খুৱাব পাৰে, কিমান প্ৰকৃতিপ্ৰেমী হ'লে প্ৰকৃতিৰ সৃষ্টি কৰি সেউজীয়া মিলাব পাৰে, কিমান মৰমীয়াল হ'লে পোহনীয়া পশু পক্ষীকেইটাক বিচাৰি চকুলো টুকিব পাৰে, কিমান কণ্ঠত যাদু থাকিলে প্ৰতিটো অনুভৱৰ গান ৰচিব পাৰে, হাজাৰ হাজাৰ গীত কণ্ঠত সুৰ দিব পাৰে। বৰষুণকো নেওচি চাওক, বৰষুণ আহিল। জয় জুবিন দা। বৰষুণ আহিব যাব, কিন্তু মানুহৰ কেতিয়াও কম নহয় জুবিন দাৰ নামত।